সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া নিমাইল নিমাইল ঘৰ বিশুদ্ধ ঘৰ বন্ধন বেংক টু ইয়াম কৰাৰে হঠো সে লগালে পলিক্রল ইন এসিডিটি আউট দাদার ভৰসা উইদাউট এনি ডাউট বাজাজ ইলেকট্রিক্যালস ইণ্ডিয়াছ নম্বৰ ওৱান ৱাটাৰ হিটাৰ ব্ৰেণ্ড আৰু ৰিফ্ৰেছ ইয়াৰ ৰোমেন্স 700 টাইমছ উইথ 700 স্প্ৰেছ অন এংগেজ অন ন' গেছ পাৰফিউম কত যে ধুমুহা কত যে বেদনা কত যে জীবনৰ ব্যথা সপোনৰ পৃথিৱীত আশাবোৰ সাৰে ৰয় কেতিয়া পুৱাব নিশা জীবনে আগুয়াই অতীতে রিঙিয়াই ধুনিয়া অপনবুর করবাত হেরাই যায় আকৌ জি উঠা ফুল হৈ ফুলা জীবনক আকৌ গঢ়া এইটো ঘৰ বাবাৰ নামত আছে হঠাৎ নটিচ এখন দিলে আমি ঘৰ খালী কৰিব নোৱাৰো আৰু এই কথা মানি লব নোৱাৰো তেওঁৰ এতিয়া সকলো সম্পত্তিৰ অধিকাৰী আইনৰ মতে মই গতিকে আপোনালোকে আইনক আইনৰ মতে কাম কৰিবলৈ দিয়ক খুড়ীর খবরটা শুনে দুঃখ লাগিল কিন্তু তুমি লগে লগে নজনালা কিয় মাৰ খবৰটো শুনিলে তুমি মোৰ ওচৰলে গলাহেঁতেন কিন্তু মই তোমাৰ আৰু মায়াৰ ভাল পোৱাৰ মাজত হেঙাৰ হ'ব খোজা নাছিলো ভাল পোৱা ঘৃণ কৰো মই তাইক মোৰ ভাল পোৱা মোৰ আবেগ মোৰ বিশ্বাসখিনিক হত্যা কৰি পেলাইছে তাই মোৰ বাবে এজন হত্যাকাৰী আৰু তাইৰ মাজত কোনো পাৰ্থক্য নাই পল্লৱী তোমাৰ মনত কি চলি আছে সেয়া মই ভালকৈ উপলব্ধি কৰিব পাৰিছো অৰুণাভ কিন্তু এতিয়া তুমি ধৈৰ্য ধৰিব লাগিব মই সদায় তোমাৰ লগত আছো মোৰ বিশ্বাস আছে তোমাৰ ওপৰত তুমি চিন্তা নকৰিবা আমি কেছটো জিকিমেই সময় হৈ গ'ল মেম নিজৰ যত্ন ল'বা টেক কেয়াৰ
You have to pay for it. I have already paid, Mr. Goswami. Now, please. Jitu. Ma. Apunalukor mu proyojon ase. মা বুলি মতাৰ অধিকাৰ তোমাৰ আৰু এতিয়া নাই। মোৰ আপোনালোকৰ লগত কোনো শত্ৰুতা নাই মা। বাবা মোৰ নিজৰ সন্তানৰ দৰে আছিল। তুমি ইমান ডাঙৰ বিশ্বাসঘাতকতা কৰিব নালাগিছিল তাৰ লগত। ভাবিছিলো ঘৰখনলৈ নৱজনী অহাৰ পিছত ঘৰখন উজ্বলি উঠিব, কিন্তু আপুনি তো আমাৰ আশাৰ চাকি গুচিয়েই নুমুৱাই পেলালে। ভগৱানে আপোনাক কেতিয়াও ক্ষমা নকৰে মেম। কিন্তু ইয়াতকৈ বেছি কষ্ট মই পাইছিলো মা। তাৰ বাবে বাবা দায়ী নহয়, সেই কথা তুমিও ভালদৰে জানা। ভুল হল তোমাৰ, ভুল হল, কিন্তু মই মোৰ স্থানত শুদ্ধ মা। কাৰোবাৰ সঁচা মৰমক প্ৰতাৰণা কৰি নিজকে শুদ্ধ বুলি ক'বলৈ লাজ পাব লাগিছিল তুমি। মানুহে দিওঁ বুলি হাও নিদিয়ে কাকো, কিন্তু যেতিয়া অন্তৰত আঘাত লাগে তাৰ বিচাৰ ঈশ্বৰে কৰে। বাবাৰ বিচাৰো ঈশ্বৰে কৰিব। সঁচা ভালপোৱা কি, এদিন তুমি কান্দিব লাগিব মায়া, এদিন তুমি কান্দিব লাগিব। চোৱাচোন আমাৰ ইমান মৰমৰ ঘৰখনো তাই আমাৰ পৰা কাঢ়ি ল'লে। তাই আমাক বৰবাদ কৰি দিলে দাদা। আচলতে মায়া, মোৰ বাবে টকা পইচা ঘৰ সম্পত্তি এইবোৰ ইমান প্ৰয়োজনীয় নহয়। যিমান প্ৰয়োজন মোৰ ঘৰখনৰ শান্তি। ঘৰখনৰ আটাইবোৰ মানুহ যদি মিলি থাকে বাকী আৰু মোক একোৱেই নালাগে। চিন্তা নকৰিব, আপোনাৰ এই সপোনবোৰ মই সোনকালে পূৰণ কৰিম। তথাপিও এতিয়া সকলো শেষ হৈ যোৱা নাই। 50% অ'নাৰশ্বিপৰ কাগজবোৰ এতিয়াও আছে মোৰ লগত। কাইলৈ কোৰ্টলৈ গৈ ছাবমিট কৰি দিম। তাৰপিছত আমিও উলিয়াই আছোঁ তাইক ঘৰৰ পৰা। তুমি চিন্তা নকৰিবা দাদা, মা আৰু মই থকালৈকে আমি তোমাৰ একো হ'বলৈ নিদিওঁ। ট্ৰাষ্ট মি। এই হত্যাকাণ্ডৰ আসল ৰহস্য কি আছিল? আমাক উত্তৰ দিয়ক। আপুনি কিয় উত্তৰ নিদিয়ে মিষ্টাৰ গোস্বামী? আসলতে কি হৈছিল? আমাক উত্তৰ দিয়ক। আসলতে কি হৈছিল অৰ্ণা গোস্বামী? আমাক উত্তৰ দিয়ক গোস্বামী। মিষ্টাৰ গোস্বামী, আমাক উত্তৰ দিয়ক, আসলতে কি হৈছিল? কি হয়, এয়া আছিল প্যারাডাইজ বিল্ডাৰৰ লগতে বহুকেইটা মাল্টিনেশনাল কোম্পানীৰ স্বত্বাধিকাৰী মিষ্টাৰ অৰ্ণব গোস্বামী। অৰুণাভৰ প্ৰতি থকা তোমাৰ ভাল পোৱা আবেগ, এই সকলো মিছা আছিল। কিন্তু কিন্তু এই সেন্দুৰ খিনিও কি মিছা আছিল? তুমি নজনাকৈয়ে এতিয়াও তোমাৰ মনৰ মাজত ক'ৰবাত হয় ক'ৰবাত অৰুণাভৰ প্ৰতি অকণমান হ'লেও ভাল পোৱা আছে।
নহলে এই কেন্দ্র তুমি কেতিয়া পাই বসে দিনা হাতে আপুনি সারৰ নামৰ হিৰত হেন্দুৰ লৈও সারক আপোন কৰিব নোৱাৰিলে মেম কিন্তু পল্লৱী মেম সারৰ নহয়ো আজীৱন তেওঁৰে হৈ ৰল আপুনি সারৰ পৰা সকলো কাহিও সারক অকলহৰীয়া কৰিব নোৱাৰিলে কিন্তু আপোনাৰ ওচৰত আজি সকলো থাকিও আপুনি সৰ্বশান্ত ভয়ত আপোনাৰ শান্তি আপোনাৰ প্ৰতিহুদৰ জুইত আপুনি এতিয়া নিজেই জ্বলিব মেম কিন্তু মই জানো যে মই শুদ্ধ আজি অৰুণাভ যি স্থানত আছে তাতকৈ বহুত বেয়া পৰিস্থিতিত আছিলো মই তেতিয়াতো কোনো নাছিল মোৰ কাষত কেতিয়াতো কোনো মা দেখাৰ মতা নাছিল মোৰ হৈ কি দুখ আছিল মোৰ কি অপৰাধ কৰিছিল মোৰ মা দেউতাই মোৰ মা দেউতাৰ হত্যাকাৰী ইহঁত এইটো পৰিয়ালে মোৰ শৈশৱৰ হাঁহিবোৰ কাঢ়ি নিলে মোৰ পৰা মা দেউতাৰ মৰমবোৰ কাঢ়ি নিলে মোৰ পৰা মই হত্যাকাৰী কেইজনক দেখিছো বুলি কোৱা হলেতো মোকো মাৰিয়ে পেলালেহেঁতেন ইহঁতে মই শুদ্ধাই নেৰো ইহঁতক কেতিয়াও মই আৰু মোৰ পৰিয়ালে পোৱা এটা এটা কষ্টৰ প্ৰতিদান দিব লাগিব ইহঁতে মোৰ প্ৰতিশোধৰ জুইত এই পৰিয়ালৰ চিতা জ্বলিব মিষ্টাৰ গোস্বামী আপোনাৰ পত্নীয়ে আপোনাৰ ওপৰত দুটাকৈ হত্যাৰ গোচৰ দিছে এই বিষয়ে আপুনি কি ক'ব অৰুণা গোস্বামী আপুনি দুটাকৈ হত্যাকাণ্ড কৰিছে কিয় কৰিছে আমি জনামতে আপুনি আপোনাৰ পত্নীৰ মাক দেউতাকক হত্যা কৰিছিল ইয়াৰ ৰহস্য কি এই হত্যাকাণ্ডৰ আসল ৰহস্য কি আছিল আমাক উত্তৰ দিয়ক আপুনি কিয় উত্তৰ নিদিয়ে মিষ্টাৰ গোস্বামী আসলতে কি হৈছিল কি আমাক উত্তৰ দিয়ক আসলতে কি হৈছিল অৰুণা গোস্বামী আমাক উত্তৰ দিয়ক গোস্বামী মিষ্টাৰ গোস্বামী আমাক উত্তৰ দিয়ক আসলতে কি হৈছিল কি হয় এয়া আছিল প্যারাডাইজ বিল্ডাৰৰ লগতে বহুকেইটা মাল্টিনেশনেল কোম্পানীৰ স্বত্বাধিকাৰী মিষ্টাৰ অৰুণাভ গোস্বামী যাক দুটাকৈ হত্যাৰ অপৰাধত আজি আদালতত হাজিৰ কৰোৱা হ'ব ইতিমধ্যে তেখেতৰ পত্নীয়ে দিয়া স্বীকাৰোক্তিৰ ভিত্তিত তেখেতৰ সকলো সম্পত্তি মায়া গোস্বামীৰ নামত হস্তান্তৰ কৰা হৈছে এতিয়া আদালতে কি ৰায় দিয়ে সেইটো হ'ব লক্ষণীয় এই বিষয়ে আপুনি কি জনাব অৰুণাভ গোস্বামীক বচাবৰ কাৰণে আপোনালোকে কি কি কাম কৰিব বিচাৰে নো কমেন্টস আপুনি কি ক'ব এই সম্পৰ্কে নো কমেন্টস এই হত্যাকাণ্ডৰ বিষয়ে আপুনি কি ক'ব নো কমেন্টস প্লিজ প্লিজ হয় আপোনালোকে দেখিছে এওঁলোকে আমাৰ প্ৰশ্নৰ পৰা কেনেকৈ পলাব চেষ্টা কৰিছে হয়তো তেওঁলোকৰ হাতত অৰুণাভ গোস্বামীক নিৰ্দোষী প্ৰমাণ কৰিবলৈ কোনো ধৰণৰ প্ৰমাণ নাই হয়তো অৰুণাভ গোস্বামীয়ে সঁচাকৈয়ে এই হত্যাকাণ্ডটো কৰিছে এতিয়া আদালতে তেওঁক ফাঁচি দিবনে যাৱজ্জীৱন কাৰাদণ্ড দিব আমি আপোনালোকক আকৌ জনাম পৰৱৰ্তী সময়ত জানিবলৈ চাই থাকক A24 নিউজ We'll be right back.
প্ৰভু, তুমিয়ে আমাৰ একমাত্ৰ ভৰসা প্ৰভু। চকু মেলি চাবা তাক প্ৰভু। তোমাৰ ওপৰত আমাৰ বহুত বিশ্বাস আছে ভগৱান। আজি যদি ছাৰে বিনা কাৰণত শাস্তি পাবলগীয়া হয়, তেতিয়া আমাৰ সেই বিশ্বাসখিনি হেৰাই যাব প্ৰভু। আমাক তোমাৰ অস্তিত্বৰ ওপৰত সন্দেহ কৰিবলৈ বাধ্য নকৰাবা প্ৰভু। মই তোমাক কাবৌ কৰিছো, তাক ঘূৰাই আনক আমাৰ ওচৰলৈ। বলক মাহীদেউ, আমি কৰ্টলৈ যাওঁ। অজিতু, সি কিবা খাবলৈ পাইছেনে? পাইছে বলক, পুলিচে আৰু খাবলৈ নিদিয়াকৈ থাকিবনে? তেওঁলোকতো মানুহেই দিয়কচোন। আজি তিনিদিন ধৰি বেচাৰাটোৰ মুখখন চাবলৈ পোৱা নাই। সি বা কি খাইছে কি কৰিছে একোৱে গম পোৱা নাই। সৰুৰে পৰা আজিলৈকে তাৰ সকলো কামৰে মই খেয়াল ৰাখি আহিছো। বাহিৰত কিবা খাই আহিলেও মোৰ হাতেৰে অকণমান খাবলৈ নাপালে তাৰ বোলে টোপনিয়েই নাহে। আজি তিনিদিন ধৰি সি কেনেকৈ আছে ভাবিলে বুকুখন খোজ মাৰি ধৰে অ। মাহীদেউ, আপুনি অলপ ধৈৰ্য ধৰকচোন। বলক, কোৰ্টলৈ যাবলৈ দেৰি হৈছে নহয়, বলক এতিয়া। ৰাস্তাৰ মাজত এনেকৈ গাড়ী ৰখাই কিহৰ অসভ্যালি? মোৰ কোনো চখ লগা নাই আপোনালোকৰ পথ আগুচি ধৰিবলৈ। মই মাথো মোৰ সময় বচাবলৈ আপোনালোকক লগ কৰিবলৈ আহিছো। আমাৰ হাতত এতিয়া সময় নাই, বাবাক কোৰ্টত হাজিৰ কৰাৰ আগতে আমি গৈ পাবগৈ লাগিব। সেইবাবেইতো ৰখাইছো আপোনালোকক। এতিয়াও সময় আছে, অৰুণাভক বুজাওক। তেওঁ যদি তেওঁৰ অপৰাধ স্বীকাৰ কৰে তেতিয়া অন্ততঃ তেওঁক মই ফাঁচীৰ পৰা বচাব পাৰিম। আমাক তোৰে থাৰ্ড ক্লাছ এডভাইজৰ কোনো প্ৰয়োজন নাই, দাদাকতো আমি এনেও বচাব পাৰিম। তই তাৰ গোটেই সম্পত্তিখিনি নিজৰ নামত কৰি ল'লি বুলিয়েই নিজকে ভগৱান বুলি নাভাবিবি। সম্পত্তি 50% অ'নাৰশ্বিপ এতিয়াও মোৰ নামত আছে। অ' য়েছ, পাহৰিছিলোৱে, কাগজখিনি দেখাওকচোন। সেইখিনি আমি কোৰ্টত প্ৰডিউচ কৰিম, তোক দেখুৱা আমাৰ কোনো প্ৰয়োজন নাই। মোক দেখুৱালে কি জানি কোৰ্টত দেখুৱাৰ প্ৰয়োজনেই নহয়। কিয়? যদি তেওঁৰ 50% অ'নাৰশ্বিপৰ কাগজখিনি সঁচাকৈ আছে তেন্তে ঘৰখনৰ এটা ভাগ এৰি দিম মই আপোনালোকক থাকিবলৈ। তই আমাক কি এৰি দিবি হা? ওলোটাই আমি যদি তোক ঘৰৰ পৰা গতিয়াই বাহিৰ নকৰোঁ তই চাই থাক। আৰু তুষাৰেতো লকাৰৰ পৰা গোটেই বেংকৰ কাগজখিনি আনি আছে। মই তাক এতিয়া ইয়ালৈ মাতিছোঁ। গোটেই ঘৰখন কেনেকৈ মই তোৰ পৰা কাঢ়ি লওঁ তই চাই থাক। মাতক মাতক, সোনকালে মাতক, আচলতে মোৰ হাতত ইমান সময় নাই। ৰ'ব ৰ'ব, মই মাতি দিছো। তুষাৰ, বাই দ্য ৱে ডেইজি, থেংক ইউ হা। তুমি নহোৱা হলে আজি আমি ইমানখিনি ছাকচেছফুল নহ'লোহেঁতেন। ইউ ৰাস্কল ডেইজি, ৱেইট, এইটো পাব্লিক প্লেচ হয়, ইয়াত অসভ্যালি কৰিলে নিজৰে সন্মান যাব। তুষাৰে বহুত সহায় কৰিলে মোক,
বেনী সহযোগ করিলে আমূল, দ্য টেস্ট অফ ইন্ডিয়া, নিমাইল, নিমাইল ঘৰ, বিশুদ্ধ ঘৰ, বন্ধন ব্যাংক, টু ইয়াম কৰাৰে, হঠো সে লগালে, পলিক্রল ইন, অ্যাসিডিটি আউট, দাদার ভরসা, উইদাউট এনি ডাউট, বাজাজ ইলেকট্রিক্যালস, ইন্ডিয়াস নম্বর ওয়ান ওয়াটার হিটার ব্র্যান্ড, আৰু রিফ্রেশ ইউর রোমান্স 700 টাইমস উইথ 700 স্প্রেস অন এঙ্গেজ অন নো গ্যাস পারফিউম।